এয়া হৈছে আমাৰ ৰাতিৰ শিডিউল মানে আমাৰ শিল্প কলাৰ এগৰাকী আৰ্টিষ্টে এতিয়া তেওঁৰ টেলেণ্ট দেখুৱাইছে চাওঁ কি কি সুন্দৰ সুন্দৰ ড্ৰয়িং কৰিছে একচুৱেলি ভালেই ড্ৰয়িং কৰিছে ৰিবাদে ধুনীয়াই কৰিছে আইও আৰু দাদাই আমাৰ ললাক সুন্দৰকৈ ব্ৰাছ কৰিছে ব্ৰাছ কৰিহে ললা আচলতে শুৱে ককৰ স্পিনিয়েল যিটো ব্ৰিড আছে কাণখন স্পেচিয়েলি ব্ৰাছ কৰাটো খুবেই দৰকাৰী নহ'লে টিক্স হোৱাৰ বহুতো সম্ভাৱনা থাকে গতিকে আমি ললা সদায় ৰাতি ব্ৰাছ কৰি দিওঁ যাতে টিক্স বা বাগছ এইবোৰ বস্তু যাতে ললাৰ গাত নাহক তাৰপাছত এতিয়া আমাৰ যিজন আমাৰ শিল্পী আছে কিন্তু মস্ত দুষ্ট হয় মানে ভাবিব নোৱাৰে ইমান দুষ্ট ইমান আমাৰ ললা এতিয়া শোৱাৰ সময় হৈ গৈছে আমি গুড নাইট কৈছোঁ ললাজনী ললা কিন্তু পকাত শুই ভাল পায় আচলতে ঠাণ্ডা পায় সেইকাৰণে আৰু এইফালে আমাৰ চিত্ৰশিল্পী ব্যস্ত কিন্তু শুবলৈ হৈ গৈছে এতিয়া টাইম হেল্ল' গাইছ কালি লাগ পাম আই লাভ ইউ